এ পি এছ চিৰ সুখ্যাতি অৰ্জন কৰা বন্দীপ ৰোহিত আৰু ভুৱনেশ্বৰ ৰাভাক নিখিল ৰাভা কৰ্মচাৰী পৰিষদৰ বিপুল সম্বৰ্ধনা বকুত। একাগ্ৰতা আৰু অধ্যৱসায়ৰ ফলত নিজকে প্ৰতিষ্ঠা কৰিবলৈ সক্ষম হোৱা জ্বলন্ত উদাহৰণ হ'ল বন্দীপ ৰাভা, ৰোহিত ৰাভা আৰু ভুৱনেশ্বৰ ৰাভা। শৈক্ষিক আৰু বৌদ্ধিক বিকাশৰ প্ৰতি লক্ষ্য ৰাখি শিক্ষা গ্ৰহণ কৰা বকুৰ ভিতৰুৱা গাঁও ভোটাৰগাড়ী আমবাৰীৰ মহেশ ৰাভা আৰু চিত্ৰা ৰাভাৰ পুত্ৰ বন্দীপ ৰাভাই 2018 বৰ্ষৰ এ পি এছ চি পৰীক্ষাত অসামৰিক সেৱা বিভাগত অসমৰ পৰা 10ম স্থান লাভ কৰি গোৱালপাৰা জিলাৰ দ্বাৰকা গাঁৱৰ কমলাকান্ত ৰাভা আৰু প্ৰয়াত চণ্ডীশ্বৰী ৰাভাৰ পুত্ৰ ৰোহিত ৰাভাই অসামৰিক সেৱা বিভাগত 48 সংখ্যক স্থান, গোৱালপাৰা জিলাৰ দুধনৈ উদয়পুৰৰ নিবাসী ভোজনলাল ৰাভা আৰু মণিকা ৰাভাৰ পুত্ৰ ভুৱনেশ্বৰ ৰাভাই অসমৰ ভিতৰতে শ্ৰম পৰিদৰ্শক বিভাগত 8ম স্থান লাভ কৰিবলৈ সক্ষম হৈছে। এই সুখ্যাতিৰ বাবে আজি কামৰূপ জিলাৰ বকুস্থিত ৰাভা হাছক সংগ্ৰহালয়ৰ সভাগৃহত নিখিল ৰাভা কৰ্মচাৰী পৰিষদৰ কামৰূপ জিলা সমিতিৰ উদ্যোগত আৰু বকু আঞ্চলিক সমিতিৰ সহযোগত আয়োজন কৰে উষ্ণ আদৰণীয় অনুষ্ঠান। নিখিল ৰাভা কৰ্মচাৰী পৰিষদৰ সভাপতি বসন্ত কুমাৰ ৰাভাৰ পৌৰহিত্যত অনুষ্ঠিত হোৱা সম্বৰ্ধনা অনুষ্ঠানত অৱসৰপ্ৰাপ্ত সঞ্চালক ছেৰিকালচাৰ এণ্ড উইভিং মেঘালয় শ্বিলঙৰ সঞ্জীৱ বাৰচুং, অৱসৰপ্ৰাপ্ত যুটীয়া সঞ্চালক এমপ্লয়মেণ্ট এণ্ড ক্ৰাফ্টমেণ্ট বিভাগৰ পৃথিৱীৰাজ ৰাভা, কৰ্মচাৰী পৰিষদৰ জিলা সমিতিৰ প্ৰাক্তন সভাপতি পূৰ্ণচন্দ্ৰ ৰাভা, জিলা সভাপতি সূৰ্য ৰাভা আদিকে ধৰি বহুকেইজন বিশিষ্ট অতিথি, কামৰূপ জিলা সমিতি আৰু বকু আঞ্চলিক সমিতিৰ বিষয়ববীয়াসকল উপস্থিত থাকে। উল্লেখ্য যে সম্বৰ্ধনা অনুষ্ঠানৰ আৰম্ভণিতে পুৱা পতাকা উত্তোলন কৰে আৰু জিলা সভাপতি ধৰণীধৰ ৰাভাই। ইয়াৰ পিছতে সম্বোধিত এ পি এছ চিৰ মেধাৱী কেইজনক এক মাংগলিক নিয়মেৰে আদৰি আনি সভাকক্ষত আসন গ্ৰহণ কৰে। লগতে নিখিল ৰাভা কৰ্মচাৰী পৰিষদৰ সাধাৰণ সম্পাদক কমলেশ্বৰ ৰাভাই জনোৱা মতে অনুষ্ঠানত মেধাৱী কেইজনক জাতীয় পাজাৰ, শৰাই, জাপি আৰু মানপত্ৰৰে সম্বৰ্ধনা জনোৱা হয়। অন্যহাতে কামৰূপ জিলা উচ্চ এছ'চিয়েচনৰ সাধাৰণ সম্পাদক দুৰ্গেশ্বৰ ৰাভাৰ তৎপৰতাত একে অনুষ্ঠানত এ পি এছ চি বন্দীপ, ৰোহিত আৰু ভুৱনেশ্বৰ ৰাভাক উষ্ণ আদৰণি জনায়। বকুৰ পৰা ধনমণি মেধিৰ ৰিপৰ্ট, দৈনিক টাইমছ।